মানে কি জোনাই কামি কালি মে মাহর একত্রিশ তারিখ আছিল আৰু আজি জুন মাহৰ এক তারিখ ডেটিস হয় জোনাই কামি আচ্ছা তোমার নামটো কি তোমার জন্ম কেতিয়া হৈছিল স্যার দেউতার বিয়ার পিছত তোমার দেউতার বিয়া কেতিয়া হৈছিল স্যার মোৰ জন্ম আগত তোমার নামটো কি মোৰ নাম বিপুল আগে পিছে একো নাই নেকি আছা স্যার আগত আপুনি আছে আৰু পিছত ভাৰত আৰু ইণ্ডিয়াৰ মাজত কেতিয়া যুদ্ধ হৈছিল ছাৰ সেইদিনা মোৰ টুকনি গৈছিল টুকনিৰ পৰা সাৰ পাই দেখিলো যে যুদ্ধ শেষে হৈছে ভাবিলো বোলো যোৱা বস্তু গুচি গৈছে তাক আৰু মনত ৰাখি কি লাভ ফাৱেল কেতিয়া আৰু কি কি ফাৱেল ফাৱেল পাঁচটা ভি অ' ডাব্লিউ ই এল হোটেলৰ আগত যদি এ থাকে হোটেলৰ আগত কি থাকে সাধাৰণতে ছাৰ হোটেলৰ আগত পাণ তামোলে থাকে আজিকালি বিমান চিমানো পোৱা যায় কোৱাচোন গাই গৰুৰ আৰু কেঁচুৱাৰ মাজৰ পাৰ্থক্যটো কি ছাৰ গাই গৰুৱে পানী খাই গাখীৰ দিয়ে আৰু কেঁচুৱাই গাখীৰ খাই পানী দিয়ে হেলমেট কিয় পিন্ধি দিব লাগে ছাৰ মোবাইলটো চাফা কৰি ৰাখাৰ কাৰণে বেগ কভাৰ লাগে সেইকাৰণে গাড়ী মটৰ চলালে ধূলা বালা কৰিবৰ কাৰণে হেলমেটটো পিন্ধিব লাগে দেখুৱাচোন কেইটামান ডিজিটেল ভিক্ষাৰীৰ নাম কওক স্যার এমএলএ দালাল পুলিয়ে নকাও দে তো স্যার বাদ দিয়া মানে মানে স্যার এমএলএ বিলাকে ইলেকশন আইলে বিএমডব্লিউ লিয়ে ভোট খুঁজবে রাজ্যক পিঠিখন দেখুয়াই দে ইফালে রাস্তা নাই ইফালে দলং নাই দালালে কয় পয়সা আছে না চাকরি করবে আইসা আরে দালাল স্যার কিছুমান অফিসারও নিয়ে আছে গাঁৱৰ চলি ঔটেঙাৰ মাছ খা চলি দেখে দিলো।